আদা আপনার পদৌতিকে আজির অসমীয় কবিতা চর্চার 100 শতাব্দী গ্রন্থ প্রকাশ আঁচনির অধীনত কিতাব প্রকাশিত কিতাবের বিতরণের অনুষ্ঠানত আমি আপনার সকলকে আদরণি জানাইছো। আজি আমার মাজত এই উপস্থিত হয়েছে লেখিকা গীতাঞ্জলি নেওগী। 100 প্লাস আঁচনির অধীনত অসমীয় কবিতা চর্চার উদ্যোগত আনন্দ প্রকাশ নগাঁও সৌর যুগত প্রকাশ পাওয়া তেখেতের কিতাব কবিতা পুথিখনের নামত বেগেনা বুলি সকলবোর দুনিয়া নাম দুনিয়া প্রতিভা এই কিতাবখন অসমীয়া কবিতা চর্চায় প্রকাশ করে উলিয়াইছে। আজি এই কিতাবখন আমি আমিনুর রহমান ডাঙরিয়ার অনুরোধ মতে আমি তেখেতের হাতত গীতাঞ্জলি নৈবীর হাতত কিতাবখন প্রদান করেছো। গীতাঞ্জলি নৈ এয়া গীতাঞ্জলি নিয়োগ গীতাঞ্জলি নিয়োগ বাইদেউ প্রসাদ খাম্বালি কবিতা পুথি তেখেতের এখনই প্রথম। এই কবিতা পুথির পিছফালে তেখেতের এখন হাতত ধুনীয়া ফটো দিয়া হয়েছে ধুনীয়া ফটোরে হয়েছে এইটা কবিতা আছে ইয়াতে 49টা কবিতাৰে এইখন হেৰি 64 পেজ বিশিষ্ট এই কবিতা পুথিখন। এই কবিতা পুথিখনৰ পৰা এটা কবিতা পাঠ কৰিবৰ কাৰণে মই গীতাঞ্জলি নেতু পাবি গীতাঞ্জলি নেতু ধন্যবাদ। প্ৰথমতে মই অসমীয়া কবিতা চৰ্চা গ্ৰুপৰ আমাৰ এডমিন আমিনুৰ ৰহমান দাদালৈ মোৰ আন্তৰিক শ্ৰদ্ধা তথা তেখেতলৈ বহুতো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেখেতে আমাৰ নিচিনা ন লেখাৰো আমি মাত্ৰ আমাৰ মনৰ অনুভৱখিনিহে ব্যক্ত কৰোঁ। এইবোৰ কবিতা হয়নে নহয় আমি নাজানো, পাঠকে পঢ়িলে নিশ্চয় গম পাব। আমি আমাৰ মনৰ অনুভৱেৰে যিখিনি লিখোঁ সেইখিনি লিখাত তেওঁ ইমান সুন্দৰভাৱে আঁকোৱালি লৈ তেওঁ কিতাপ আকাৰত তেওঁ ছপা কৰি উলিয়াই আমাক দিছে, এইটো আমাৰ বাবে বৰ এটা গৌৰৱৰ কথা। আৰু তেখেতক লৈ পেলাই আমিনুৰ দাদাক লৈ পেলাই সঁচাকৈ মই আজি বহুত গৌৰৱান্বিত। অসমীয়া কবিতা চৰ্চাৰ শ বছৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। আৰু আজি মই ধুবুৰী জিলা পৰিষদ কাৰ্যালয়লৈ আহিছোঁ। ইয়াতে আৰু এগৰাকী শ্ৰদ্ধাৰ দাদা জিলাল আহমেদ দাদাই তেখেতে নগাঁৱৰ পৰা কিতাপখিনি কঢ়িয়াই আনিছিলে, তো তেখেতক মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ দাদালৈ। তেখেতে কিতাপখিনি ইমান দূৰ কঢ়িয়াই লৈ আনিছিল যিহেতু মই যাব পৰা নাছিলোঁ কৰোণা ভয়াৱহতাৰ কাৰণে, আমাৰ যাতায়াতখিনি বন্ধ হৈ আছে। তো দাদালৈ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই তেখেতৰ হাতৰ পৰা এই কিতাপখন আজি গ্ৰহণ কৰিছোঁ। অসমীয়া কবিতা চৰ্চাৰ সকলোকে সকলো সদস্যক মোৰ আন্তৰিক শ্ৰদ্ধা ধন্যবাদ জ্ঞাপন কৰি মোৰ এই কিতাপখনৰ এটি কবিতা কবিতা নহয় আৰু যি নহওক অনুভৱ মই প্ৰধান পাঠ কৰিম। কিতাপখনত 56টি কবিতা লিপিবদ্ধ হৈছে। মই তাৰে প্ৰথম যিটো কবিতা সেইটো অকণমান পাঠ কৰি দিছোঁ। প্ৰতিশ্ৰুতি নিবিচাৰোঁ ঠুনুকা হৃদয়ৰ, মিঠা আৱেগ খানি নিদিবা প্ৰতিশ্ৰুতি, মিছা আৱেগৰ বুকু প্ৰসন্ন ফুলিলেও ফাগুনৰ উন্মাদনত প্ৰতিশ্ৰুতিয়ে হেৰুৱাব পাৰে ঠিকনা। হৃদয়খন বৰ ঠুনুকা, মোৰ হৃদয়খনৰ শব্দই কাৰোবাৰ বিশ্ৰাম ভাগি যদি ধাৰলৈও নালাগে তেনে প্ৰতিশ্ৰুতি, যি উল্কাৰ দৰে পতিত হৈ খনিকতে নিশাৰ আকাশ প্ৰতিশ্ৰুতিৰ বিয়োগৰ দুচকুত বিৰহৰ বুজা কঢ়িয়াব নোৱাৰি। ধন্যবাদ। এইটো বেঙেনা বুলিয়া সপোনবোৰ কবিতা পুথিখনৰ প্ৰথমটি কবিতা। আপোনালোকে আশা কৰিছোঁ কবিতাখিনি আদৰি ল'ব আৰু পঢ়িব আৰু সকলোৱে মতামত জনাব। সেইখিনি কৈয়ে মই পুনৰ আমিনুৰ দাদাক ধন্যবাদ জনাই অতি সুন্দৰ কবিতা পাঠেৰে অনুষ্ঠানটো জীপাল কৰিলে গীতাঞ্জলি নেওগলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ময়ো এটা কবিতা পাঠ কৰিম এইখন কবিতা পুথিৰ পৰা। লগতে মই এটা কথা ক'ব খুজিছোঁ, মনৰ গৰিণত প্ৰতিজন মানুহেই দীৰ্ঘ প্ৰতিজন মানুহেই অকলশৰীয়া আৰু সেই অকলশৰীয়া অনুভৱে মানুহক কবিতা লিখাবলৈ উদগনি যোগায়। আৰু ফেচবুকৰ লেখীয়া সামাজিক মাধ্যমবোৰে আমাৰ লেখীয়া অলেখা আৰু নলেখাৰীসকলক একোখন সম্পাদকবিহীন মুকলি এখন মঞ্চ দিছে, তাতে আমি মনৰ কথাবিলাক নকবিবিলাকে নলিখাৰীবিলাকে যিভাৱে ভুলক শুদ্ধক সেইবিলাক লিখে তেওঁৰ মনৰ ভাৱ প্ৰকাশ কৰে আৰু সেইবিলাকে গোটাই লৈ পেলাই বিভিন্ন সাহিত্য তথা বিভিন্ন মঞ্চবিলাকে এটা আন্দোলন চলাই আছে। আৰু তাৰ ভিতৰত অসমীয়া কবিতা চৰ্চাৰ নামটো উল্লেখ কৰিবই লাগিব। অসমীয়া কবিতা চৰ্চা 60,000তকৈ অধিক সদস্যই সাহিত্য চৰ্চা কবিতা চৰ্চা কৰি আছে। অসমীয়া গদ্য চৰ্চা অসমীয়া কবিতা চৰ্চা
অসমীয়া সংগীত চৰ্চাৰে আমিনুৰ ৰহমান ডাঙৰীয়া আৰু তেওঁৰ টীমে অসমীয়া সাহিত্যক এটা সেৱা আগবঢ়াই আছে, তাৰ বাবে আমি তেওঁলৈ কৃতজ্ঞ। আৰু বহুতো সপোন খলোৱা এসপ্লাছ আঁচনিৰ জৰিয়তে আৰু এতিয়া থাউজেণ্ড প্লাছ আঁচনিৰ জৰিয়তে বিভিন্নজনৰ সপোন ফলিয়াত অতি কম বাজেটত বিভিন্নজনৰ সপোনৰ কিতাপখন প্ৰকাশ কৰি দিয়াৰ দায়িত্ব লওঁ, আনন্দ প্ৰকাশ লগাওঁ। আৰু অসমীয়া কবিতা চৰ্চাৰ সমূহ বিষয়বীসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসমীয়া কবিতা চৰ্চাৰ সমূহ সদস্য মই আন্তৰিক উদ্যোগ জাচিছোঁ, জাচি মই এই কবিতাৰ এটা কবিতা নেওকীৰ এটা কবিতা মই পাঠ কৰিছোঁ। কবিতাটিৰ নাম মূল অনুভৱত তুমি আৰু মই তোমাৰ বাবে সন্ধিয়া নিৰ্জনতা অনুচ্চাৰিত প্ৰেমৰ গান, তুমি মোৰ বাবে পুৱাৰ উল্লাস সেউজীয়া দীপাল প্ৰাণ, মই তোমাৰ বাবে বিন্যস্ত শব্দৰ এক বিবৰ্ণ পৃষ্ঠা, তুমি মোৰ বাবে শৃংখলিত চিয়াহিন এটি ভিন্ময় কবিতা, মই তোমাৰ বাবে আশ্চৰ্য নিৰৱতা আওকিনে অন্ধকাৰ, তুমি মোৰ বাবে মোৰ একাকী হৃদয়ৰ উন্মাদনা অযুত হাহাকাৰ, মই তোমাৰ বাবে অৱহলিত হৃদয়ৰ একাগৰে বিতৃষ্ণা, তুমি মোৰ বা তেজেদুৱা কলিতাৰ হন্তি কৃষ্ণা, উপক্ষিত হ'লেও তুমিয়েই মোৰ প্ৰথম মোৰ শেষ ভাল। ইমান ধুনীয়া কবিতা, ইমান ধুনীয়া বৰ্ণনা, ইমান ধুনীয়া উপস্থাপন আৰু একদম নিৰ্ভেজাল প্ৰেমৰ বৰ্ণনা, তাৰ কোনো দুৰ্বুদ্ধতা নাই। আধুনিক কবিতাবিলাক দুৰ্বুদ্ধতাৰে তীব্ৰতাৰ নামান্তৰ, কিন্তু আধুনিক কবিতাবিলাকৰ এই দুৰ্বুদ্ধতাক বিৰুদ্ধে এটা প্ৰতি আন্দোলন চলি আছে আমাৰ হেৰিবিলাকত, সামাজিক মাধ্যমবিলাকত। ৱাৰ্ডছৱৰ্থও কৈছিলে যে কবিতাবিলাক উচ্চ শ্ৰেণী কেন্দ্ৰিক হ'ব নালাগে আৰু কবিতাৰ বিষয়বিলাক সাধাৰণ মানুহৰ আৱেগ অনুভূতি আৰু অনুভৱক লৈ হ'ব লাগে আৰু কবিতাবিলাক দুৰ্বুদ্ধ হ'ব নালাগে। ৱাৰ্ডছৱৰ্থও কৈছিলে আৰু এলিয়টেও কৈছে, আৰু সেই ধাৰাটোকে চাগে আজি এই নৱপ্ৰজন্মৰ কবিসকলে সেই এটা প্ৰতি আন্দোলন দুৰ্বুদ্ধতাৰ উত্তৰাধুনিকতাবাদী কবিতাৰ দুৰ্বুদ্ধতাৰ বিৰুদ্ধে এটা প্ৰতি আন্দোলন যেন চলি আছে। আশা কৰোঁ এই যাত্ৰা সফল হ'ব, কবিতা আকৌ সাধাৰণৰ মাজলৈ যাব। কবিতা আজিকালি পণ্ডিত শ্ৰেণীৰ নব্য অলিৰ পণ্ডিত শ্ৰেণীৰ এটা বিলাস সামগ্ৰী হৈ উঠিছে, সাধাৰণৰ পৰা দূৰলৈ গুচি গৈছে। কবিতা সাধাৰণ মাজত বুজি নাপায়, কিন্তু ফেচবুক বা এনেকুৱা নলগীয়াসকলৰ সহজ সৰল ভাষাৰে সুন্দৰ উপস্থাপনেৰে ধুনীয়া ধুনীয়া কবিতাই কবিতাৰ আন্দোলনটোক আকৌ সাধাৰণ ৰাইজক মাজলৈ লৈ যাব বুলি আমি আশা কৰিছোঁ। অসমীয়া কবিতা চৰ্চা, অসমীয়া গদ্য চৰ্চা, অসমীয়া সংগীত চৰ্চা সমূহ সদস্যলৈ আমি ধন্যবাদ জ্ঞাপন কৰি নিয়োগী গীতাঞ্জলি নিয়োগীৰ উত্তৰোত্তৰ ভৱিষ্যত আৰু তেখেতৰ কলম সমগ্ৰী নৰ বুলি আশা কৰিলোঁ। আৰু ভাল ভাল কবিতা পাব বুলি আশা কৰি মই আজিৰ অনুষ্ঠান ইয়াতে সামৰিছোঁ। ধন্যবাদ।